প্ৰশ্নবাচক বাক্যত where কেনেকৈ ব্যৱহাৰ কৰা হয় শিকো আহক তুমি ক'ত কাম কৰা where do you work মই চৰকাৰী অফিসত কাম কৰো I work in a government office তুমি কিতাপবোৰ ক'ৰ পৰা কিনা from where do you buy the books মই এইবোৰ হিন্দ পুস্তক ভাণ্ডাৰ পৰা কিনিছিলো I bought this from হিন্দ পুস্তক ভাণ্ডাৰ আপোনাৰ ঘৰ ক'ত where is your home মোৰ ঘৰ গুৱাহাটীত my house is at Guwahati তুমি সুটজোৰ ক'ৰ পৰা কিনিলা from where did you buy your suit Pan Bazarৰ পৰা from Pan Bazar তুমি এতিয়া কলৈ যাবা where will you go now মই ঘৰলৈ উভতিম I will go back to my house মই ক'ত নামিব লাগিব where can I get down তুমি শিলপুখুৰীত নামিব লাগিব you can get down at শিলপুখুৰী